কহুৱা বন মোৰ শান্ত মন আল ফুল্লাতে ৰে হালোৱা হাবুতি ৰেঙান লাগিন জুজুবিধি গন্ধন চাওচানাৰম চাওচানাৰম। আজি পহিলা আহিন, পদূলিত ফুলিছে শেৱালি, পথাৰত ফুলিছে কহুৱা। শেৱালিৰ আমোলমোল গন্ধত ভাহি আহিছে চৌদিশে, আৰু কহুৱাৰ খিলখিলনি হাঁহি এতিয়া আপ্লুত হৈ পৰিছে প্ৰতিজন। মই এতিয়া উপস্থিত আছোঁ অসম মেঘালয় সীমান্তৱৰ্তী এটা অঞ্চল জিৰাত, আৰু জিৰাতো দেখিবলৈ পোৱা গৈছে কহুৱা ফুলিছে, আৰু কহুৱাৰ মাজতে হালিছে জালিছে এজাক যুৱতী যুৱক যুৱতীয়ে, আৰু তেখেতসকলে ইয়াতে আহি উপস্থিত হৈছে। আৰু শৰতৰ আগমনক লৈ আচলতে আগমনৰ লগে লগে যি মনসমূহ আচলতে অপূৰন্ত হৈ পৰে আৰু যিধৰণে আনন্দিত হৈ পৰে তাৰ এক আমেজ ল'বৰ কাৰণে ইয়াতে আহি উপস্থিত হৈছে। আৰু এই কহুৱা দৰাত আহি হালিছে জালিছে, কিছু আনন্দ কৰিছে, গীত গাইছে, কবিতা মাতিছে, কোনোৱে আকৌ ৰিলছ বনাইছে। মুঠতে ইয়াতে ক'ব লাগিব শৰত মানে এক অনুপম যি সৃষ্টি প্ৰকৃতিৰ, আৰু এই শৰতক লৈয়ে সকলোৱে আচলতে এনেদৰে আনন্দ কৰা দেখিবলৈ পাইছে। মই পোনে পোনে তোমালোকৰ কাষলৈ আহিছোঁ, কি ক'বা শৰত আহিছে। হয়, আজি পহিলা আহিন, বহুত ভাল লাগিছে ইয়াতে আহি। জিৰাত যিটো মানে প্ৰাকৃতিক মনোমোহা সৌন্দৰ্য আহি কিনে আমি উপভোগ কৰিলোঁ। কহুৱা বন গ'লেই আমাৰ মনটো ভাল লাগি যায়, শৰতৰ সময়। আৰু শৰত বুলি ক'লে আচলতে কবিতা গান এইবোৰ মনলৈ আহে, গীত এফাকি যদি। হয়, শৰত বুলি ক'লে আৰু লগতে কহুৱা বন বুলি ভাবিলেই আমি ভূপেন্দাৰ গীতটি মনত পৰি যায়। কহুৱা বন মোৰ শান্ত মন আল ফুল্লাতে ৰে হালোৱা হাবুতি এটি এটি ক্ষমন যেন মুকুতাৰে ধন এনে নাহে উভতি কোনোবা ৰাতি সপোনেতি। কবিতা এফাকি হ'ব নেকি? কবিতা ঠিক আছে, কবি নবকান্তই বৰুৱাই লিখিছিলে, সৌ পথাৰৰ কহুৱা ফুল নীল আকাশত কণে জোৰালে। তাতে আমি নপুৰণি বহু কবিবিলাকে কৈছিলে, লিখিছিলে, শিল্পীসকলে গীত গাইছিলে কহুৱাক লৈ। আজিকালি যান্ত্ৰিকতাৰ যুগত আমি আচলতে দেখিবলৈ পাওঁ সমাজখন বিভ্ৰষ্ট হৈ পৰা দেখা যায়, মানুহবোৰ উশৃংখল হৈছে। তাৰ মাজতে আমি যদি অকণমান ওলাই আহি এই আবেলি সময়ত কহুৱাজাকৰ মাজত নিজকে নিজৰ মনটো শুভ্ৰ বগাকৈ তুলিব পাৰোঁ, নিজৰ মনটো পৰিষ্কাৰকৈ তুলিব পাৰোঁ, তেতিয়াহ'লে আমাৰ বৰ ভাল লাগে। সেইকাৰণে আমি অলপমান অকণমান ওলাই আহিলোঁ, তাকেই আৰু। শৰত বুলি ক'লে আচলতে প্ৰথমতে শৰত বুলি শব্দটো শুনাৰ লগে লগে কি ধৰণৰ? শৰত মানে হৈছে, শৰত অকল ঋতুৱে নহয়, শৰত মানে দুৰ্গা উৎসৱ। শৰত যেতিয়া আহে তেতিয়া দুৰ্গা পূজা চাৰিওফালে মানে দুৰ্গা পূজা এই ঢাক বজোৱা কিবা বজোৱা মানে ইমান ধুনীয়া সুন্দৰ এটা পৰিৱেশ, চাৰিওফালে কহুৱা ফুলি উঠে, শেৱালি ফুল ফুলে, আৰু সেইবিলাক মানে সংগী হিচাপে লয় নিয়ৰ। চাৰিওফালৰ পৰিৱেশটোৱে মানে প্ৰকৃতিক মনোমোহা পৰিৱেশ মানে চাৰিওফালে আলোড়িত হৈ থাকে। শৰতৰ নিচিনা আনন্দ কিন্তু বেলেগত ক'তো পোৱা নাযায়, সেইটো কিন্তু চিৰন্তন সত্য কথা। কি ক'বা, কেনেকুৱা লাগিছে গীত এফাকি গাব পাৰিম নেকি? ৰাভা গীত হ'লেও ৰাভা গীত রেঙান লাগিন জুজুবিধি গন্ধন চাওচানাৰম চাওচানাৰম। রেঙান লাগিন আয়াবাবা গন্ধন চাওচানাৰম চাওচানাৰম। বছর পাঙা এং দংবা জাতি পাঙা এং দংবা সাবরা পাঙা এং দংবা কাইবা প্রাঙা এং দংবা তোমনে খেঙে নারং চাঙনে অমর নারং। রেঙান লাগিন জুজুবিধি গন্ধন সাওসানারং সাওসানারং। অতি সুন্দৰ গীতে মাতে আচলতে এই পৰিৱেশটো সঁচাকৈ অনুপম হৈ উঠিছে। আৰু এয়াই শৰত, শৰত বুলি ক'লে যিধৰণে কবিতা ভাহি আহে, শৰত বুলি ক'লে যিধৰণে শেৱালিৰ গোন্ধ ভাহি আহে, ঠিক শৰত বুলি ক'লে কিন্তু এনেধৰণে কবিতা গীতো ভাহি আহে। এয়াই শৰত, আৰু শৰতৰ আজি প্ৰথম আহিনৰ প্ৰথম দিনটোতে কহুৱাৰ মাজত হালি জালি গীত গায় কবিতা গায় তেখেতসকলে সময় অতিবাহিত কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত।
নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।